এতিয়া মৰুভূমিৰ মাজেৰে ইমান দীঘলীয়া যাত্ৰা কৰি দৌৰি সফল হৈ আপুনি কিয় ছাৰ্ভিচেছৰ পৰা অব্যাহতি ল'লে? যোনবোৰ ঘাঁহ লৈ আনিছিলে, আই থিংক গৰুৰ কাৰণে লৈ আনিছিলে, সেই ঘাঁহখিনি ঘূৰি পেলাই মোক গাড়ীৰ হেৰি মানে ফ্ৰণ্টৰ গ্লাছত মাৰিলে আৰু কাঁচি এখন উলিয়ালে আৰু দৌৰি আহি পেলাই মোৰ চালকৰ ডিঙিত লগাই দিছে। ৱেন আই জইন ছাৰ্ভিচত, যেতিয়া মোৰ ৰিজাল্ট দিছিলে, আই ৱাজ 23 years old। গতিকে আপুনি যেতিয়া ছাৰ্ভিচত আছিলে তেতিয়া আপোনাৰ এনেকুৱা কি কিবা বেয়া অভিজ্ঞতা হৈছিলে নেকি এইটো ক্ষেত্ৰত? হা, if someone wants to come for civil service for the sake of money, then it's a wrong service for you. There is no money in the service. তো চিভিল ছাৰ্ভিচেছৰ এনেকুৱা বহুত পাৰ্কছ এণ্ড কিবা আছে নেকি যাৰ কাৰণে মানুহৰ ইমান ক্ৰেজ আছে চিভিল ছাৰ্ভিচেছৰ প্ৰতি? If your signature আপোনাৰ মেপত আপুনি এডাল লাইন চিধা বা বেকাকৈ টানি দিলে জেনেৰেশ্যনছ অফ কাজিয়া লাগি যাব পাৰে, জেনেৰেশ্যনছ অফ কাজিয়া ছল্ভ হৈ যাব পাৰে। UPSC কোচিং চেণ্টাৰ এটাত এইবাৰ এটা বৰ দুখজনক ঘটনা হ'ল। The experience is totally different. Like কোনোবাই চাগে এতিয়া নিউজত দেখিছে কি আমাৰ ৰিচেণ্টলি এভিকশ্যন হৈছিলে, এভিকশ্যনত আমাৰ কোনোবা এজন চক্ৰ বিষয়া হাৰ্ট হৈছিলে। তো হাৰ্ট হওঁতে সেইটো যিমান নিউজত দেখাইছে that is absolutely true. এতিয়া আমি আহোঁ যে অসামৰিক সেৱাৰ কাৰণে কেনেধৰণে তৈয়াৰী কৰিব লাগে? হয়, কলেজৰ ছিনিয়ৰে কৈছিলে কি স্কুলৰ পৰা পঢ়িব লাগে, মই জানো নহয়, তই তেতিয়াৰ পৰা চোকা আছিলি এণ্ড দিছ দেট। চ' অল দিছ ইজ মিথ। আমাৰ এই জুনিয়ৰ আছিলে, তেওঁৰ ভিডিঅ' এটাও কুৱাইট ভাইৰেল হৈছিলে। 2000 তেওঁ 21 বেটছৰ এলাৰ্ছ আছিলে এণ্ড আই থিংক হি ফেইল্ড বা 3rd ডিভিজন পাইছিলে ইন ওৱান অফ হিজ এক্সাম। আই থিংক মেট্ৰিক বা হাই ছেকেণ্ডেৰীটো মই পাহৰিছোঁ। বাট হি ছেড এই 12 ফেইলৰ যোনটো ষ্টৰি, এইটো তেওঁ নিজৰ লাইফৰে তেওঁৰ ষ্টৰি আছিলে, যোনটো তেওঁ আমাৰ ট্ৰেইনিঙৰ টাইমত কৈছিলে এণ্ড ইট বিকেম ভেৰি ভাইৰেল। গতিকে ছেল্ফ ষ্টাডি কৰিও মানুহে তৈয়াৰী কৰিব পাৰে। ডেফিনেটলি মই নিজে APSC কাৰণে ছেল্ফ ষ্টাডি কৰি প্ৰিপেয়াৰ কৰিছিলোঁ। সকলো টপৰে একেটাই বুক লিষ্ট কয়, কিন্তু সকলো টপৰে একেটাই বুক লিষ্ট কোৱাৰ পিছতো কিছুমান টপাৰ কিয় হয় আৰু কিছুমানে কোৱালিফাই কিয় কৰিব নোৱাৰে? আজিকালি যি মানে প্ৰতিযোগিতাৰ যুগ, তাত ল'ৰা ছোৱালীৰ ওপৰত বহুত হেঁচা থাকে। ল'ৰা ছোৱালী হতাশাতো ভোগে বহুত ল'ৰা ছোৱালী। গুৱাহাটী IITটো একদম কম সময়ৰ ভিতৰতে 2টা ঘটনা হৈ গৈছে। গতিকে এই যিটো আমাৰ ওপৰত চাপ পৰে, হেঁচা পৰে ল'ৰা ছোৱালীৰ ওপৰত, তেওঁলোক হতাশাত ভোগে, এইটোৰ কেনেকৈ সন্মুখীন হ'ব লাগে, আপুনি কি ক'ব এই বিষয়ে? নমস্কাৰ, আপোনালোকক স্বাগতম জনাইছোঁ দ্য প্ৰজ্ঞা শ্ব'লৈ। বৃত্তি আৰু জীৱিকাক লৈ আমি সকলোৱে কেতিয়াবা নহয় কেতিয়াবা দ্বিধাত ভোগোঁ। আমাৰ ছাত্ৰ ছাত্ৰীসকলে বহুত সময়ত কম বেছি পৰিমাণে জীৱিকা এটাক নিৰ্বাচন কৰাৰ বাবে হয়তো সঠিক তথ্যৰ অভাৱত বা নিজৰ কনফিডেন্সৰ অভাৱত আমি বহুত সময়ত সঠিক পথ এটাৰে আগুৱাব নোৱাৰোঁ। আৰু বহুত দূৰ আগবাঢ়ি গৈ আমি অনুভৱ কৰোঁ যে এই পথটোৰে হয়তো মই আহিবই নালাগিছিলে, এই পথটো নিৰ্বাচন কৰোঁতে মোৰ ভুল হৈ গ'ল। আৰু সেইলৈ আমি বহুত সময়ত হতাশাতো ভোগোঁ। আমাৰ নিজৰ অৰ্হতাৰ হিচাপত যেতিয়া আমি এটা কাম কৰিব নোৱাৰোঁ, পেচা এটাক বাছি ল'ব নোৱাৰোঁ, তেতিয়া আমাৰ বেছিভাগেই হতাশাত ভোগোঁ বা আমাৰ যিমানখিনি পটেনচিয়েল, আমাৰ যিমানখিনি সম্ভাৱনা থাকে, সেই সম্ভাৱনাখিনিক সম্পূৰ্ণৰূপে আমি মানুহৰ আগত বা নিজৰ বাবেও দাঙি ধৰিব নোৱাৰোঁ। জীৱিকা এটাৰ লগত বহুত সময়ত এটা ডাঙৰ কথা হয় যে আমাৰ আত্মপৰিচয়টো ওতঃপ্ৰোতভাৱে জড়িত হৈ থাকে। আমাৰ জীৱিকাটো আমাৰ পৰিচয়ো হয়। ডাক্তৰ বা ইঞ্জিনিয়াৰ বুলি ক'বলৈ আমি নিজকে যিমান ভাল পাওঁ, কৃষি কৰ্ম বা অন্য কিবা কিবি কৰোঁ বুলি ক'বলৈ এটা সময়লৈকে আমি ইমান ভাল পোৱা নাছিলোঁ। লাহে লাহে মানুহৰ মাজত এই ধাৰণাবিলাক সলনি হৈছে যদিও সম্পূৰ্ণৰূপে সলনি হোৱা নাই। আজি আমি কথা পাতিম এটা অতিকৈ জনপ্ৰিয় আৰু চাহিদা থকা পেচাৰ বিষয়ে, অসম অসামৰিক সেৱা। আৰু এই আলোচনাৰ মাজলৈ আজি আমি আমন্ত্ৰণ কৰি আনিছোঁ এগৰাকী বিশেষ অতিথি। তেওঁ নিজেই অসামৰিক সেৱাৰ বিষয়া হিচাপে অলপ দিনৰ আগলৈকে সেৱা আগবঢ়াই আহিছে আৰু বৰ্তমানে অন্যান্য উদীয়মান ছাত্ৰ ছাত্ৰীসকলক পথ প্ৰদৰ্শন কৰি আহিছে। আজি আমাৰ মাজত উপস্থিত আছে আস্মিতা ৰেখা বৰা। তেওঁক আজিকালি বহুতে আস্মিতা বা বুলিও চিনি পায়। তেওঁৰ পৰা, তেওঁৰ শিক্ষা জীৱনৰ পৰা আৰম্ভ কৰি এতিয়ালৈকে বৰ্তমানলৈকে তেওঁৰ যাত্ৰাৰ বিষয়ে অলপমান জানি লওঁ। তেওঁ ক'ত পঢ়া শুনা কৰিছিলে, কেনেকৈ এইখিনি আহি পালে? হয়, থেংক ইউ প্ৰজ্ঞা। আপোনাৰ ফাৰ্ষ্ট কুৱেশ্যনটোৱে ভেৰি একাডেমিক এণ্ড স্পেচিয়েলি দ্য কাইণ্ড অফ হিষ্ট্ৰী আমি শ্বেয়াৰ কৰোঁ। উই অলছ' গ' আ লং ৱে বেক, চ' উইল কাম টু দেট।
তো কামিং টু দি একাডেমিক পাৰ্ট মই চেণ্ট্ৰেল স্কুল খানাপাৰা মানে KV খানাপাৰাত পঢ়া ফ্ৰম ক্লাছেছ 2 to 12 তাৰ আগত মই ৱেষ্ট বেংগলত পঢ়িছিলোঁ বিকজ আই ইউজ টু ষ্টে ইন ভূটান দেন এগেইন ডেটছ এ ডিফাৰেণ্ট ষ্টৰী লেটছ নট গ ইন টু দেট চ' ফ্ৰম ক্লাছ 2 to 12 মই চেণ্ট্ৰেল স্কুল খানাপাৰাত পঢ়া দেন ফ্ৰম তাৰপিছত মই যোৰহাট ইঞ্জিনিয়াৰিং কলেজ গ'লোঁ ফৰ মাই BE in civil engineering য'ত মই আপোনাক লগ পালোঁ এণ্ড দেন জাষ্ট আফটাৰ কলেজ 2016 চনত আমাৰ গ্ৰেজুৱেশ্যন হৈছিলে আৰু গ্ৰেজুৱেশ্যনৰ পিছতে আই ৱেণ্ট টু দিল্লী ফৰ মাই চিভিল ছাৰ্ভিচেছ কোচিং এণ্ড 17ৰ বছৰটো প্ৰিপেৰেশ্যন কৰাৰ পাছত 2018ত মোৰ ফাৰ্ষ্ট এটেম্পটত মই APSC CC 2019 বুলি কয় সেইটো ক্ৰেক কৰি আছাম লেণ্ড এণ্ড ৰেভিনিউ ছাৰ্ভিচত ৰেংক 9 হিচাপে জইন কৰিছিলোঁ But then, again, as you know, 5 years into the service, মই May 1st resign কৰিছোঁ from my services and now মই এজন full-fledged teacher, full-term entrepreneur and also Asmita ba for all the civil service aspirants. ঠিক আছে স্মিতা তেনেহ'লে এতিয়া এটা কথা কওক আপুনিতো ছাৰ্ভিচেছ এৰি আহিছে কিন্তু অসামৰিক সেৱা চিভিল ছাৰ্ভিচেছৰ প্ৰতি মানুহৰ ইমান আগ্ৰহ কিয় ইমান জনপ্ৰিয়তা কিয় এই মানে সেৱাটোৰ ওপৰত এই জনপ্ৰিয়তাটো অসমত ৰিচেণ্ট টাইমছত আহিছে when I started preparing way back in 2016 তেতিয়া কিন্তু অসমত অসামৰিক সেৱা বা চিভিল ছাৰ্ভিচেছৰ কোনো ধৰণৰ ক্ৰেজ ৱেভ ট্ৰেণ্ড একো নাছিলে টু বি ভেৰি অনেষ্ট বিকজ আমাৰ যদি JECৰে কথা মই কওঁ তেতিয়াহ'লে 4th yearত যদি আমি 1200 ল'ৰা ছোৱালী আছিলোঁ তাৰে 20টাই চিভিল ছাৰ্ভিচৰ কোচিঙৰ কাৰণে গৈছিলে বাকীবোৰ চব MTechৰ কাৰণে গৈছিলে কোনোবাই জবত জইন কৰিছিলে ষ্টাফ লাইক দেট চ' 2016ত UPSCৰ ইয়াততো ৱেভ নাছিলে বাহিৰত আছিলে বাট দেন ৰিচেণ্টলি দে ৱাৰ কাপল অফ চেঞ্জেছ এডমিনিষ্ট্ৰেটিভলি আমাৰ প্ৰচেছো চেঞ্জ হ'ল প্ৰচেছ চেঞ্জ হোৱাৰ পিছত এটা আস্থা আহিলে টুৱাৰ্ডছ দি এক্সামিনেশ্যন 2018ত যোনটো এক্সাম হৈছিলে যোনটো আমাৰ এক্সাম হৈছিলে সেইটো 2 বছৰীয়া এক্সাম হৈছিলে বৰ দীঘলীয়া এক্সাম আমি এটা দিছিলোঁ এণ্ড ইট ৱাজ ভেৰি থৰলি চেকড এণ্ড আফটাৰ আৱাৰ এক্সাম এটা কাইণ্ড অফ ফেইথ ৰিষ্ট'ৰ হৈছিলে ইন টু দ্য ছিষ্টেম এণ্ড সেই ফেইথটোৱে আজিলৈকে কণ্টিনিউ হৈ আছে বুলি মই ভাবোঁ এণ্ড দিছ কেছ ইজ স্পেচিফিক টু আছাম কিন্তু যদি আপুনি চিভিল ছাৰ্ভিচেছ ইন জেনেৰেল চাই কি ৱাই UP বিহাৰত এইটো মানা যায় যে জীৱনত এবাৰ আগৰ চিভিল ছাৰ্ভিচ নাহি দিয়া তো কিয়া সেনেকৈ কিয় ভাবা যায় ইন বিহাৰ হওক UP হওক দিল্লী হওক ৱাই পিপল আৰ ষ্টাডিং ইন বেচমেণ্টছ ইন দিল্লী হোৱাট ইজ দ্য ক্ৰেজ এবাউট চিভিল ছাৰ্ভিচ চ' মই মূৰত কি আহিছিলে ইন 2016 মই সেইটো ক'ম যে civil service is a shortcut to touching lives of people. Civil service আপোনাক মানুহৰ জীৱনত এটা পজিটিভ চেঞ্জ আনিবৰ কাৰণে ডাইৰেক্ট টুল এটা দিয়ে সেই ডাইৰেক্ট টুলটো বহুত মানুহে বেলেগ বেলেগ ধৰণে কয় কোনোবাই তাক ইনফ্লুৱেঞ্চ টাৰ্ম দিয়ে কোনোবাই তাক পাৱাৰ টাৰ্ম দিয়ে চ' ডিপেণ্ডিং অন হাউ কোনে কি পাৰ্চিভ কৰে some go after the influence some go after the power because that power might not be very huge কিন্তু এজন জেনেৰেল চিটিজেনৰ পৰা এজন চিভিল ছাৰ্ভেণ্টৰ অলপমান পজিটিভ পাৱাৰৰ এটা 1 iota অফ পজিটিভ পাৱাৰ বেছি থাকে এণ্ড সেই পাৱাৰটো ইউজ কৰাটোৱে আই থিংক ইজ দ্য ফাৰ্ষ্ট motivation after a civil service aspirants to go after the civil service examination তাৰ পিছত আজিকালি ছ'চিয়েল মিডিয়াৰো কাফি এফেক্ট আছে দেৰ আৰ চ' মেনি থিংছ গোয়িং অন IS এণ্ট্ৰি ৰিল IPS এণ্ট্ৰি ৰিল দিছ এণ্ট্ৰি ডেট এণ্ট্ৰি চ' অলদো ডেট ইজ এ কাইণ্ড অফ নেগেটিভ মটিভেশ্যন এজ টু চে যোনটো মই এজ এ টিচাৰটো সেইটোৱে বিলিভ কৰোঁ যে দ'জ কাইণ্ড অফ মটিভেশ্যন আৰ ৰং বাট দ্য প্ৰাইমেৰী ৰিজন ইজ ডেট সেইটো পাৱাৰৰ কনচেপ্টটোকে সজাই পৰাই পেলাই অলপ ছ'চিয়েল মিডিয়া ফ্ৰেণ্ডলি কৰি মানুহৰ আগত প্ৰেজেণ্ট কৰোঁতে বহুত মানুহে আফটাৰ ডেট অৰা আফটাৰ ডেট লাইফষ্টাইল ৰান কৰিছে এণ্ড আই থিংক ডেট ইজ দ্য বেচিক ৰিজন বিহাইণ্ড দ্য ক্ৰেজ অফ চিভিল ছাৰ্ভিচ চ' চিভিল ছাৰ্ভিচেছৰ এনেকুৱা বহুত পাৰ্কছ এণ্ড কিবা আছে নেকি যাৰ কাৰণে মানুহৰ ইমান ক্ৰেজ আছে চিভিল ছাৰ্ভিচেছৰ প্ৰতি পাৰ্কছটো ডেফিনেটলি আছে লাইক আই কিপ সেইং দিছ যে পাৰ্ক নাথাকাটো নহয় বাট ওৱান মিথ আই ৱান্ট টু ব্ৰেক আই কিপ ব্ৰেকিং দিছ মিথ ইন অল দি পডকাষ্ট ইন ইণ্টাৰভিউজ দেট আই কিপ গোয়িং যে ইফ ছামৱান ৱান্টছ টু কাম ফৰ চিভিল ছাৰ্ভিচ ফৰ দ্য চেক অফ মানি দেন ইটছ এ ৰং ছাৰ্ভিচ ফৰ ইউ দেৰ ইজ ন' মানি ইন দ্য ছাৰ্ভিচ ইফ ইউ ফিল লাইক আপুনি ইয়াত আহি পেলাই আপুনি ৰজাৰ নিচিনাকৈ থাকিব প্ৰিন্সৰ নিচিনা ইউল হেভ এ বিগ বাংলো দিছ ডেট ন' সেনেকুৱা নহয় all this যোনবোৰ ছ'চিয়েল মিডিয়া দেখায় ডেট ইজ নট ট্ৰু
You have to be grounded. You have to work in a minimal salary. But the biggest perk you have, যোনটো মই অলপ আগতে কৈছিলোঁ, the sense of power. আপোনাৰ এটা চহীয়ে মানুহৰ জীৱন সলনি কৰি দিব পাৰে. Your one signature can make one person enter some school, enter some college, আৰু সেইটো বস্তুৱে যদি তেওঁ নাপায় তো তেওঁ সেই এডমিশ্যনটোৰ এক্সাম্পল দিছোঁ মই অপৰচুনিটিটো মিছ কৰিব পাৰে. ইফ ইয়ৰ ছিগনেচাৰ আপোনাৰ মেপত আপুনি এডাল লাইন চিধা বা বেকাকৈ টানি দিলেই জেনেৰেশ্যনছ অফ কাজিয়া লাগি যাব পাৰে, জেনেৰেশ্যনছ অফ কাজিয়া solve হৈ যাব পাৰে. So your pen is the biggest power you have in civil service and it is the biggest perk যোনটো বেলেগ ছাৰ্ভিচবিলাকে নিদিবও পাৰে বুলি মই ভাবোঁ. But again, I will keep saying this, civil service is just a job, but it is a job with power which makes all the difference. আপুনি মেপত এডাল চিধা লাইন আঁকাৰ কথা ক'লে, গতিকে আপুনি নিশ্চয় আপোনাৰ লেণ্ড এণ্ড ৰেভিনিউ ছাৰ্ভিচেছৰ অভিজ্ঞতাৰ কথাই কৈছে. গতিকে আপুনি যেতিয়া ছাৰ্ভিচত আছিলে তেতিয়া আপোনাৰ এনেকুৱা কিবা বেয়া অভিজ্ঞতা হৈছিলে নেকি এইটো ক্ষেত্ৰত? বেয়া অভিজ্ঞতা হৈছিলে, আই চে দেট. আৰু এইটো মই ভয় খুৱাবৰ কাৰণে কোৱা নাই, বাট দিছ থিংছ কিপ হেপেনিং, চ' উই অল শুড ন'. one very particular event that is in my mind, যে তেতিয়া মই জাষ্ট ছাৰ্ভিচেছ জইন কৰিছিলোঁ. when I joined services, যেতিয়া মোৰ ৰিজাল্ট দিছিলে I was 23 years old, and when I joined services I was 24 years old, which was one of the youngest officers of those time আৰু, because আমাৰ বেটচৰ এভাৰেজ এজটো তেতিয়াও 21, 22 পোৱাগৈ নাই, এতিয়াও পোৱাগৈ নাই, টু বি অনেষ্ট. চ' তেতিয়া I was just 24 years old আৰু I was in চামগুৰি, and তাত বানপানী খুব হয়. I was in চামগুৰি ৰেভিনিউ চাৰ্কল. তো তাত বানপানী ৰাতিপুৱা নতুন নতুন আৰু গমেই নাপাওঁ বানপানী কি হয় কি কথা. চ' ফোনত ইনষ্ট্ৰাকশ্যন দিয়া গৈছিলে এণ্ড আই ৱাজ অন ফিল্ড, মই ফিল্ডলৈ গৈ আছিলোঁ. চ' মই গাঁৱৰ মাজেদি ৰাতিপুৱা 5:30 বজাত গাঁৱৰ মাজেদি গৈ থাকোঁতে তেতিয়া মই কোনো নাই, মই মোৰ গাড়ী চালকজন আৰু মই, আৰু মোৰ এখন সৰু কুইট গাড়ী আছিলে তেতিয়া, তো আই ৱাজ গ'য়িং ইন এ মিল. দেন ৰাস্তাটোৰ মাজে মাজে কোনোবা এজন ব্যক্তিয়ে মূৰত হেৰি লৈ কিবা হে লৈ গৈ আছিলে. দেন বিকজ আমি হাৰিত আছিলোঁ, আমি হৰ্ণ বজাইছোঁ আৰু জল্দি হৰ্ণ বজাইছোঁ, তেওঁ আঁতৰি দিয়া নাই. তো আৰু বেছিকৈ পোহৰো হোৱা নাই, ৰাতিপুৱা অকণমান হৈছে, আকৌ হৰ্ণ বজাইছোঁ, তেওঁ আঁতৰি দিয়া নাই. তাৰপিছত যেতিয়া ফাইনেলি বেছিকৈ হৰ্ণ বজালোঁ, সেই মানুহজনে নিজৰ মূৰৰ পৰা যোনখিনি তেওঁ মানে যোনবোৰ ঘাঁহ লৈ আনিছিলে, আই থিংক গৰুৰ কাৰণে লৈ আনিছিলে, সেই ঘাঁহখিনি ঘূৰি পেলাই মোক গাড়ীৰ মানে ফ্ৰণ্টৰ গ্লাছত মাৰিলে আৰু কাঁচি এখন উলিয়ালে আৰু দৌৰি আহি পেলাই মোৰ চালকৰ ডিঙিত লগাই দিছে. কি হৈছে, ক'ত যাওঁ, কি ইমান জল্দি হৈছে, দেখা নাই নেকি গাঁৱৰ মাজত তহঁতি হৰ্ণ. তো ডেট ৱাজ আ ভেৰি ফিয়াৰফুল ইভেণ্ট, বিকজ মই লাইফত না খাচী দেখিছিলোঁ, না গা ধুই লোৱা দেখিছোঁ, না মানুহক ইমান খং কৰা দেখিছোঁ, বিকজ আই ৱাজ এ চিটি গাৰ্ল, মই গুৱাহাটীত ডাঙৰ হৈছোঁ. মানে মই ইমেজিনেই কৰিব পৰা নাই কি চামবডি গট এংৰি অভাৰ হংকিং চ' মাছ ডেট খাচী ওলাই পেলাই দে পুট অন দ্য মোৰ ড্ৰাইভাৰৰ ডিঙিত ৰাখি দিছে. দেন বেচেৰা সিও ভয় খাইছে, ময়ো ভয় খাইছোঁ, বাট এট দেট মুমেণ্ট ইমান দিমাগত অহাই নাই কি ফোন ওলাই পুলিচক মাতোঁ বা ছামথিং, ইমান মানে দিমাগে কামেই কৰা নাই. বাট দেন আই ৱেণ্ট আউট অফ দ্য কাৰ, আই ষ্টাৰ্টেড পুছিং ইন, গাঁৱৰ মানুহ আহিলে, ইন দ্য মিন টাইম কোনোবাই পুলিচক ফোনো কৰিলে. বাট এনেকুৱা নহয় কি হি উড হেভ হাৰ্মড আছ, বাট দ্য ইভেণ্ট দেট ইট হেপেণ্ড shook me to the core যে this kind of events can happen. And I was just into service. 2 মাহ হৈছে মোৰ ছাৰ্ভিচত হোৱা. So that was the most scariest event that I had during my time. But then things changed. I grew older. I grew more mature. মই মানুহক সেনেকৈ ইনষ্ট্ৰাকশ্যনো দিব পৰা হ'লোঁ. So that was one event which is still etched in my mind. চিভিল ছাৰ্ভিচেছত থাকিলে নিশ্চয় এনেকুৱা ঘটনা প্ৰায় হৈয়ে থাকে, বহুতৰ লগতে হয়. ডেফিনেটলি আৰু তাৰ কাৰণেও চাগে মানুহখিনি তৈয়াৰ হ'ব লগা হয় যিখিনি পৰীক্ষাৰ্থী. একদম আৰু মানে অন ফিল্ড দ্য এক্সপিৰিয়েঞ্চ ইজ ট'টেলি ডিফাৰেণ্ট. লাইক কোনোবাই চাগে এতিয়া নিউজত দেখিছেই কি আমাৰ ৰিচেণ্টলি এভিকশ্যন হৈছিলে, এভিকশ্যনত আমাৰ কোনোবা এজন চক্ৰ বিষয়া হাৰ্ট হৈছিলে. তো হাৰ্ট হওঁতে সেইটো যিমান নিউজত দেখাইছে দেট ইজ এবছলিউটলি ট্ৰু যে হাৰ্ট হয় মানুহ, এনেকুৱা নহয় কি ইউ উইল বি ইমিউন. বিকজ ইফ স্পেচিয়েলি যদি আপুনি ACS, আজিকালিতো ALRS নাই, তো যদি আছাম চিভিল ছাৰ্ভিচত আপুনি ইনক্লুড হয় বা আছাম পুলিচ ছাৰ্ভিচত যদি আপুনি ইনক্লুড হয়, তেতিয়াহ'লে থিংছ আৰ ভেৰি ৰাগেড. এনেকুৱা নাভাবিব, কোনো এক্সপিৰিয়েণ্টে এনেকুৱা ভাবিব নালাগে যে আই উইল চিট বিহাইণ্ড এ টেবল, আই উইল চাইন এণ্ড মাই লাইফ ইজ জলি. দেট ইজ নেভাৰ গোইং টু হেপেন. চিভিল ছাৰ্ভিচেছৰ ক্ষেত্ৰত এনেকুৱা অভিজ্ঞতা চাগে সকলোৰে হয়,
হয় ডেফিনেটলি হয় আৰু এনেকুৱা অভিজ্ঞতাৰ কাৰণে সকলো এছপিৰেণ্ট অলপ অলপ ৰেডিও থাকিব লাগে স্পেচিয়েলি ফৰ দ্য ওৱান যোনে আছাম চিভিল ছাৰ্ভিচ আৰু আছাম পুলিচ ছাৰ্ভিচ জইন কৰিব ACS এণ্ড APS স্পেচিয়েলি যোনে জইন কৰিব দে হেভ টু বি এভাৰ ৰেডি টু ফেচ ছাচ কাইণ্ড অফ চাৰ্কামষ্টেঞ্চেছ চ' এনেকুৱা ভাবিব নালাগে এছপিৰেণ্টসকলে কি ইমান কষ্ট কৰি এক্সাম পাছ কৰিলোঁ নাও মই আৰামছে চেয়াৰত বহিম আই উইল চাইন এণ্ড মাই লাইফ উইল গ' চ' যদি সেনেকুৱা ভাবিছে প্লিজ নিজৰ চকু খুলি লওক সেনেকুৱা একদমেই নহয় আপুনি ফিল্ডত থাকিব লাগিব এনি টাইম আপুনি মানুহৰ এছপিৰেশ্যন হেণ্ডেল কৰিব লাগিব প্ৰব্লেম ছল্ভ কৰিব লাগিব আপুনি মানুহৰ যি অসুবিধা আছে সুবিধা আছে জানি পেলাই আগুৱাই গৈ সেই প্ৰব্লেমটো আপুনি তেওঁলোকৰ ছল্ভ কৰি দিব লাগিব তেওঁলোকৰ লাইফটো ইজি বনোৱাটো আপোনাৰ দায়িত্ব আৰু এই দায়িত্বটো অকল ACS বা APSৰ নহয় সকলো চিভিল ছাৰ্ভিচৰ যোন কাৰ্ডাৰ থাকে ফৰ অল দিছ ইজ আ কালেক্টিভ ৰেছপনচিবিলিটি চ' ৰেছপনচিবিলিটিটো জানি পেলাই সেনেকুৱা ছিটুৱেশ্যন আহিব বুলি জানি পেলাই তাৰ পিছতহে চিভিল ছাৰ্ভিচেছৰ কাৰণে প্ৰিপেয়াৰ কৰাটো ইজ এডভাইচেবল বুলি মই কওঁ এতিয়া আমি আহোঁ যে অসামৰিক সেৱাৰ কাৰণে কেনেধৰণে তৈয়াৰী কৰিব লাগে হয় অসামৰিক সেৱাৰ কাৰণে বহুত ময়ে যেতিয়া ক্ৰেক কৰিছিলোঁ তেতিয়া মোৰ বহুত কলেজৰ ছিনিয়ৰে কৈছিলে কি স্কুলৰ পৰা পঢ়িব লাগে মই জানো নহয় তই তেতিয়াৰ পৰা চোকা আছিলি এণ্ড দিছ দেট চ' অল দিছ ইজ মিথ আমাৰ এই জুনিয়ৰ আছিলে তেওঁৰ ভিডিঅ' এটাও কোৱাইট ভাইৰেল হৈছিলে 21 বেটছৰ লাৰ্জ আছিলে এণ্ড আই থিংক হি ফেইল্ড বা 3rd ডিভিজন পাইছিলে ইন ওৱান অফ হিজ এক্সাম আই থিংক মেট্ৰিক বা হাই ছেকেণ্ডেৰীটো মই পাহৰিছোঁ বাট হি ছেড এই 12 ফেইলৰ যোনটো ষ্টৰী এইটো তেওঁ নিজৰ লাইফৰে তেওঁৰ ষ্টৰী আছিলে যোনটো তেওঁ আমাৰ ট্ৰেইনিঙৰ টাইমত কৈছিলে এণ্ড ইট বিকেম ভেৰি ভাইৰেল যদি তেওঁ ইফ হি কেন ডু ইট আজি তেওঁ চাৰ্কল অফিচাৰ হৈ আছে ইন ওৱান অফ দ্য ৰেভিনিউ চাৰ্কলছ ইফ হি কেন ডু ইট ইফ আই কেন ডু ইট ইফ চ' মেনি আদাৰ পিপল আৰ ডুইং ইট দেন আই ডোণ্ট থিংক কিবা বিশেষ কোৱালিফিকেশ্যনৰ দৰকাৰ আছে টু কোৱালিফাই ফৰ চিভিল ছাৰ্ভিচ চিভিল ছাৰ্ভিচৰ প্ৰিপেৰেশ্যন কেনেকৈ কৰিব লাগে নিজৰ বেচিক ষ্ট্ৰং কৰিব লাগে এইটোতো সকলোৱে কৈ চাগে যে NCERT পঢ়িব লাগে কিছুমান ষ্টেণ্ডাৰ্ড বুক লিষ্ট আছে আপুনি ইউটিউবত গ'লে সকলো টপৰে একেটাই বুক লিষ্ট কয় কিন্তু সকলো টপৰে একেটাই বুক লিষ্ট কোৱাৰ পিছতো কিছুমান টপাৰ কিয় হয় আৰু কিছুমানে কোৱালিফাই কিয় কৰিব নোৱাৰে তাতে আহে প্ৰিপেৰেশ্যনৰ কথাটো কি আপুনি কিমান ডিপলি পঢ়িছে কিমান ডিটেইলছত পঢ়িছে কিমান মাল্টিপল ৰাউণ্ডছ অফ ৰিভিজন কৰিছে আপোনাৰ মাইণ্ডত কিমান এবজৰ্ব হৈছে আপুনি কিমান ডিষ্ট্ৰেক্ট হৈছে আপোনাৰ ৰাস্তাটো ঠিক আছে নে নাই আপুনি মানে ৰাইট ৱেত প্ৰিপেয়াৰ কৰি গৈছে নে নাই চ' অল দিছ আই থিংক এজন মেণ্টৰ থাকিলে ভাল হয় কিন্তু ছেল্ফ প্ৰিপেয়াৰ কৰিলেও যদি কোনোবা গাইড কৰিব পৰা এক্স অফিচাৰ বা কাৰেণ্টলিও ছাৰ্ভিচত থকা মানুহৰ যদি কনষ্টেণ্ট গাইডেঞ্চত থাকে আই থিংক প্ৰিপেৰেশ্যন উড বি ফাইন গতিকে ছেল্ফ ষ্টাডি কৰিও মানুহে তৈয়াৰী কৰিব পাৰে ডেফিনেটলি মই নিজে APSC কাৰণে ছেল্ফ ষ্টাডি কৰি প্ৰিপেয়াৰ কৰিছিলোঁ দিছ ইজ ওৱান কুৱেশ্যন ডেট আই কিপ গেটিং যে আৰু আই গেট দিছ এডভাইচ অলছ' যে যিহেতু মই এজন নতুন এণ্টাৰপ্ৰেনৰ আই শুড নট চে যে ছেল্ফ ষ্টাডি কৰিলে হৈ যায় বাট দিছ ইজ এথিক্স ছেল্ফ ষ্টাডি কৰিলে এক্সাম ক্লিয়াৰ হয় খালি দেৰ ইজ এ কেটচ আই কিপ অন ছেইং যে APSC হওক বা UPSC হওক এই বস্তুটো এটা স্প্ৰিণ্ট নহয় ইটছ এ মেৰাথন এণ্ড ইটছ এ মেৰাথন এক্ৰছ আ ডেজাৰ্ট এতিয়া ডেজাৰ্টৰ এক্ৰছ দৌৰাৰ প্ৰব্লেমটো এইটো হয় কি ডেজাৰ্টত আপোনাৰ কোনো হেৰি নাথাকে দেৰ ইজ ন' লেণ্ডমাৰ্ক ইটছ অনলি বালি এণ্ড বালি আপুনি যিমান দূৰলৈকে চাই আপুনি বালিয়ে দেখা পায় ইউ কেন নট চি দি এণ্ড চ' যদি আপুনি নিজে দৌৰে ফাইন ইউ কেন ৰান ইউ কেন লুক এট দ্য ফুড ষ্টেপছ আপোনাৰ আগত যোনে দৌৰিছে আপুনি দৌৰিব পাৰে এজন মেণ্টৰ থকা কি ফাইদা হয় সেই মেণ্টৰজনে আপোনাৰ ৰাস্তাত লেণ্ডমাৰ্ক হিচাপে কাম কৰে যে এইফালৰ পৰা আহক সোনকালে আপোনাৰ ৰেচটো চেছ হ'ব দেট ইজ দ্য ৰোল অফ এ মেণ্টৰ যদি আপুনি নিজে দৌৰিব বিচাৰিছে ৱেল এণ্ড গুড ইউ কেন ডেফিনেটলি ক্লিয়াৰ দি এক্সাম মে বি সময়ৰ আগপিছ হ'ব পাৰে আৰু এজন মেণ্টৰ লাইফত থকাটো এইটো ইম্পৰ্টেঞ্চ হয় যে তেওঁ আপোনাক শ্বৰ্টেষ্ট ৱে পচিবলটো দেখাব পাৰে বাট অনলি ইফ ইউ আৰ উইথ দ্য কাৰেক্ট মেণ্টৰ এতিয়া মৰুভূমিৰ মাজেৰে ইমান দীঘলীয়া যাত্ৰা কৰি দৌৰি সফল হৈ আপুনি কিয় ছাৰ্ভিচেছৰ পৰা অব্যাহতি ল'লে হয় চ' মই যেতিয়া আপুনিতো গমেই পাব এজ মাই কলেজ ফ্ৰেণ্ড আই ৱাজ অলৱেজ এ পিপল পাৰ্চন মই বহুত বেছি এনেকুৱা মেথছ এণ্ড নাম্বাৰ্ছ এণ্ড এইবিলাকৰ মাজত আই ৱাজ নট ইণ্টাৰেষ্টেড আই ৱাজ মোৰ ইণ্টাৰেষ্টেড ইন কানেক্টিং উইথ পিপল কি মানুহৰ লগত মোৰ ৰিলেশ্যনশ্বিপটো কেনেকুৱা মই মানুহৰ কাৰণে কি কৰি আছোঁ আৰু আপুনিও জানিবই চাগে উই ৱেৰ টুগেডাৰ ইন লিটাৰেৰী ক্লাবছ টুগেডাৰ আমি একেলগে লিখিছিলোঁ দেট এংগল ৱাজ অলছ' দেৰ উইথ আছ এণ্ড মই ছ'চিয়েল ৱেলফেয়াৰ ক্লাবৰো পাৰ্ট আছিলোঁ তো সেইবোৰ বস্তু কৰি পেলাই মোৰ ৰিয়েলাইজ হৈছিলে কি মোৰ পাৱাৰটো হয় কানেক্টিং উইথ পিপল
আই এম আ পিপল পাৰ্চন মানুহ এজনৰ প্ৰব্লেম ছল্ভ কৰি মই ভাল পাওঁ চ' সেইটো ইণ্টেনশ্যনতে মই গৈছিলোঁ চিভিল ছাৰ্ভিচত কিন্তু যেতিয়া মই সোমোৱাৰ পিছত ইট ৱাজ কি ইট ইজ ষ্টিল আ ড্ৰিম জব ফৰ মেনি এণ্ড ইট ৱাজ মাই ড্ৰিম জব এজ ৱেল বাট যেতিয়া মই সোমালোঁ আৰু ৰুৰেল এৰিয়াত কাম কৰিলোঁ স্পেচিয়েলি যে মই নগাঁৱত আছিলোঁ দেন মই কোকৰাঝাৰত আছিলোঁ তো তাৰ যেতিয়া ইণ্টাৰনেল এৰিয়াবিলাকত মই গৈ গম পালোঁ এণ্ড আই ৰিয়েলাইজ যে এতিয়াও স্পেচিয়েলি ইন টাৰ্মছ অফ কেৰিয়াৰ্ছ আমাৰ অসমৰ ষ্টুডেণ্টছৰ মাজত বহুত এটা সজাগতা নাই দে আৰ ষ্টিল কনফিউজ কি লাইফত কি কৰিব লাগে নহ'লে আজি ADREৰ কাৰণে 23 লাখ ল'ৰা ছোৱালী নোলায় there is still a lot of confusion ki what do you want to do in life especially যেতিয়া মোক I was young like I told তো young got student কাফি they connected এতিয়াও they are quite connected with me তো তেতিয়া মোক মাতি লৈ যায় ক'বাত চিভিল ছাৰ্ভিচৰ awarenessৰ মিটিং কৰাই হেনটেন চ' মিটিঙৰ মাজত I realize কি তেওঁলোকে চিভিল ছাৰ্ভিচৰ চিটোও নাজানে they have no idea যে APSC বুলি এনেকুৱা এক্সাম আছে এনেকৈ পঢ়িলে পাছ হৈ পেলাই এনেকৈ গ্ৰেজুৱেটেড অফিচাৰ হয় পুলিচ অফিচাৰ হয় এইটো হয় দিছ হয় দাট হয় চ' মই ইনিচিয়েলি ভাবিছিলোঁ মে বি ইটছ এন এৰিয়া স্পেচিফিক প্ৰব্লেম বা যেতিয়া মই কলেজ টু কলেজ গ'লোঁ স্কুল টু স্কুল গ'লোঁ দেন মই ডিষ্ট্ৰিক্ট টু ডিষ্ট্ৰিক্ট গ'লোঁ এণ্ড আই ৰিয়েলাইজ কি একচুৱেলি এতিয়াও এটা ডাঙৰ ৰুৰেল আৰ্বান ডিভাইড আছে স্পেচিয়েলি ইন টাৰ্মছ অফ কাৰিয়াৰ এতিয়াও পিপল হেভ ন' আইডিয়া what to study এতিয়াও পিপল হেভ ন' আইডিয়া what to do in life এতিয়াও পিপল সেই আজিৰ পৰা 30 years আগতে আমাৰ পেৰেণ্টছে যি কৈ আছিলে এতিয়াও সেইটোৱে কৈ আছে এতিয়াও সেইটো ফ'ল' কৰি আছে চ' যেতিয়া মই ৰিয়েলাইজ কৰিলোঁ কি দেৰ ইজ এ বিগ গেপ ইন টাৰ্মছ অফ এডুকেশ্যন এণ্ড হাউ টু ইমপ্লিমেণ্ট দ্য এডুকেশ্যন তেতিয়া আই ডিচাইডেড কি আই থিংক দেৰ শুড বি ছাম ওৱান হু ইজ ৰিলায়েবল এণ্ড হু ন'জ what is going on in the career market also in the education market to come and bridge it চ' লাষ্ট ইয়াৰে মাজতে মই এইটোৱে কৈ দিওঁ কি এই ব্ৰিজিংটো মই কমাৰ্চিয়েলিহে এতিয়াৰ পৰা আৰম্ভ কৰিছোঁ এই গেপ ব্ৰিজিংটো 2019 পৰাই আই ষ্টাৰ্টেড ইন দ্য ফৰ্ম অফ চেণ্ড পেপাৰ 1.0 তেতিয়া এনেকুৱা ইমান কোচিং ইনষ্টিটিউট নাছিলে লাইক এতিয়া ইমান কোচিং ইনষ্টিটিউট আছে ময়ো ইমানৰ মাজত এটাই বাট ইমানবোৰ কোচিং ইনষ্টিটিউট আছে ৱে বেক ইন 2019 ইমান কোচিং ইনষ্টিটিউট নাছিলে তেতিয়া আই ডিচাইডেড কি I will do this free initiative আৰু য'ত মই ষ্টুডেণ্টসকলক গাইড কৰিম হাউ টু ডু ইট মৰুভূমিৰ মেণ্টৰ হোৱাৰ নিচিনা কথা চ' 2019 পৰাই সেই যোনটো মই ফ্ৰী ইনিচিয়েটিভটো ষ্টাৰ্ট কৰিলোঁ সেইটো লাহে লাহে যেতিয়া মই ডিষ্ট্ৰিক্ট টু ডিষ্ট্ৰিক্ট গ'লোঁ বা যেতিয়া মই স্কুল টু স্কুল বা কলেজ টু কলেজ গ'লোঁ নাম্বাৰ্ছ অফ ষ্টুডেণ্টছ বাঢ়ি গৈ থাকিলে এণ্ড ফাইনেলি যেতিয়া 2023 যোনটো APSC হ'ল তাৰ কাৰণে আই হেড 25 ষ্টুডেণ্টছ আউট অফ 25 ষ্টুডেণ্টছ 15 গট কোৱালিফাইড ইন টু দ্য চিভিল ছাৰ্ভিচেছ দেন আই থট কি আৰু গোটেই 25জন এনেকুৱা নহয় কি দে হেভ কাম ফ্ৰম গুৱাহাটী দে হেভ কাম ফ্ৰম ঢকুৱাখানা দে হেভ কাম ফ্ৰম বকো দে হেভ কাম ফ্ৰম গোসাইগাঁও দে হেভ কাম ফ্ৰম অল দ্য কৰ্নাৰ্ছ অফ আছাম চ' ৱেন আই ফেল্ট কি মে বি মোৰ যোনটো মেণ্টৰশ্বিপ হৈ আছে ইটছ গয়িং ইন দ্য ৰাইট ট্ৰেক হেন্স ইন 1st May 2024 আই ডিচাইডেড টু লিভ ইট কমপ্লিটলি and start something which can সকলো কৰ্ণাৰ অল আছাম পেন আছাম যাতে কৰ্ণাৰত গৈ পায় আৰু যাতে যোনটো এতিয়া এক্সঅৰ্বিটেণ্ট এমাউণ্ট অফ ফিজ দি মানুহে পঢ়ি আছে তাতকৈ এটলিষ্ট মই 20-30,000 কমত যাতে মই তেওঁলোকক পঢ়াব পাৰোঁ হেন্স আই লেফ্ট মাই ছাৰ্ভিচেছ এণ্ড এণ্টাৰ দিছ এডুকেশ্যন ইণ্ডাষ্ট্ৰি এণ্ড কোচিং ইণ্ডাষ্ট্ৰি আপুনি নিজেও এজন এছপিৰেণ্ট আছিলে এটা সময়ত কলেজৰ পৰা ওলাই আপুনি দিল্লী গৈছে UPSC কোচিং কৰিবলৈ UPSC কোচিং চেণ্টাৰটোত এইবাৰ এটা বৰ দুখজনক ঘটনা হ'ল আজিকালি যি মানে প্ৰতিযোগিতাৰ যুগ তাত ল'ৰা ছোৱালীৰ ওপৰত বহুত হেঁচা থাকে ল'ৰা ছোৱালী হতাশাতো ভোগে বহুত ল'ৰা ছোৱালী গুৱাহাটী IITটো একদম কম সময়ৰ ভিতৰতে দুটা ঘটনা হৈ গৈছে গতিকে এই যিটো আমাৰ ওপৰত চাপ পৰে হেঁচা পৰে ল'ৰা ছোৱালীৰ ওপৰত তেওঁলোক হতাশাত ভোগে এইটোৰ কেনেকৈ সন্মুখীন হ'ব লাগে আপুনি কি ক'ব এই বিষয়ে ইয়াত একচুৱেলি I will be very practically answering this and of course motivation and all বহুত ডাঙৰ কাম আছে but whenever students are deciding their careers they should learn pro and con দুইটাই চাই ল'ব লাগে like especially I'll talk about civil service এতিয়াও বহুত সংখ্যক ষ্টুডেণ্ট আছে যোনে endlessly civil service অফিচত দৌৰি আছে কি okay first attempt second attempt third attempt fourth they are constantly running after it এতিয়া যদি মই দিল্লীৰ পৰা আহিছোঁ বাট মই দিল্লীত 1 বছৰ আছিলোঁ
Then I was clear कि एक बছৰ মই prepare কৰিম, then I'll come back, I'll give my UPSC, I'll give my APSC. তেতিয়া UP আৰু APSC আৰু UPSC বহুত বেলেগ বেলেগ আছিলে, এতিয়া অলপমান similarity আহিছে. তো I'll prepare, then I give my exam, then যি হ'ব I will see. I was very clear. আৰু অকল ময়ে ক্লিয়াৰ নহয়, বহুত সংখ্যক ষ্টুডেণ্ট আছে যোন বহুত ক্লিয়াৰ আছিলে. চ' যোনসকল ষ্টুডেণ্টছে কোনো এটা গভৰ্ণমেণ্ট এক্সাম হওক বা কৰ্পৰেট ছাৰ্ভিচৰ কাৰণে যি হোৱাট এভাৰ দে ৱান্ট টু ডু ইন লাইফ, they should always be clear between their plan A and plan B. This might not sound very motivating, but this is the truth. Ki I will give 3 years to my plan A and I will give my best years. Enuka nohoy ki moi dilu aru e pohe, not like that. মই এনেকুৱাকৈ 3 বছৰ দিম, মই 3 বছৰটো এক্সাম্পলে দিছোঁ, কাৰোবাৰ কাৰণেতো 1 বছৰো হ'ব পাৰে, কাৰোবাৰ কাৰণেতো 4 yearsও হ'ব পাৰে. মই এনেকুৱাকৈ 3 বছৰ দিম চ' ডেট মই লাইফত সেই 4th yearটোত মোৰ ৰিগ্ৰেট থাকিব নালাগে কি মই 3 বছৰ বেয়াকৈ পঢ়িলোঁ সেইকাৰণে মই নাপালোঁ. when you are giving your 100% to your plan A, আৰু তথাপিও যদি আপুনি ভগৱানে নাই বিচাৰা বা ডেষ্টিনিত নাই, তাৰ পিছত যদি প্লান এটো ছাকচেছফুল হোৱা নাই, then we should definitely go for plan B. এই এটা যোনটো ক্ৰেজ হয় ৰানিং আফটাৰ আ ছাৰ্ভিচ, নাই IAS হ'বই লাগিব নহ'লে মোৰ লাইফ, চ' অল দিছ ইজ ট'টেলি নট, ইটছ নট আ গুড কালচাৰ টু হেভ. আৰু প্ৰব্লেম ইজ এগেইন ছ'চিয়েল মিডিয়া, আ লট অফ ফ্ৰেণ্ডছ, আৰু ছ'চিয়েল মিডিয়া ইজ ছামথিং উইচ মেক্স ইউ ভেৰি কম্পিটিটিভ. মোৰ ফ্ৰেণ্ডৰচোন মাৰ্চিডিজ আহি গ'ল আমুক বছৰ, হোৱাট এম আই ডুইং, ময়োতো কৰিব পাৰিব লাগে, মোৰ ফ্ৰেণ্ডৰ ইমান 1000 ফলোৱাৰ্ছ আছে, মোৰ ওচৰত অকল 100 আছে, হোৱাট এম. চ' উই নিড টু হেভ দেট মেচিয়ৰিটি কি এইটো একচুৱেলি ৰিয়েল লাইফহে. তেওঁলোকৰ সেই 1000 ফলোৱাৰ্ছ থকা মানুহৰ লাইফতো দেৰ ইজ ছাম ষ্ট্ৰাগল গয়িং অন. যোনজন IAS হৈ গ'ল তেওঁলোকৰ লাইফতো দেৰ ইজ ছাম ষ্ট্ৰাগল গয়িং অন. চবৰে নিজৰ নিজৰ শ্বেয়াৰ অফ ষ্ট্ৰাগল আছে. চ' উই নিড টু বি মেচিয়'ৰ এনাফ টু আণ্ডাৰষ্টেণ্ড হোৱাট ইজ ৰিয়েল এণ্ড হোৱাট ইজ ৰিয়েল. সেইটো নম্বৰ 2 পইণ্ট. নম্বৰ 1 পইণ্ট ইজ প্লেন A এণ্ড প্লেন B. এণ্ড নম্বৰ 3 পইণ্ট, আমি লাইফটোক ইমান বেছি ছিৰিয়াছলি ল'ব ক'ৰবাত নালাগে. we need to calm down a little bit. বহুত কৰিও, বহুত কৰ্পৰেটৰ মানুহে কৰিও আছে, they are doing work from vacation, like work from home. যেনেকৈ ক'ভিডেতো আমাক এটা বহুত ডাঙৰ এটা ৰিয়েলাইজেশ্যন দিলে কি অফিচেছ আৰ মিটছ. চ' নাও a lot of people are doing work from vacation. কি তেওঁলোক ধৰা পাহাৰো মে দিল টেক আ হোম, দেন দিল ডু দেয়াৰ work from there, because we all need to take our lives a little less seriously. মই কওঁ এইটো ইমান ডাঙৰ ৱৰ্ল্ডত, ইমান lakhs and crores-ত we are one person. Of course we are important for us, of course we are important for people around us. আমি নিজৰ ফেমিলিৰ কাৰণে, নিজৰ ফ্ৰেণ্ডৰ কাৰণে, নিজৰ ছ'চিয়েল চাৰ্কেলৰ কাৰণে, নিজৰ ছ'চাইটিৰ কাৰণে ইম্পৰ্টেণ্ট, বাট তাতকৈও বেছি ইম্পৰ্টেণ্ট হ'ব লাগে আমি নিজৰ কাৰণে. we need to take care of ourselves. চ' এই বস্তুটো ক'ৰবাত আমাৰ চাইক'লজিত আমি নিজেও ইনগ্ৰেইন কৰিব লাগিব. আৰু মইতো every podcast I go to, every interview I go to, I keep saying ki parents or bahut dangor role ase yat. Parents have a huge role in this. Parents or hey zamana gol aru june comparison koribo ki amukor putek Sharma ji ka beta, that era is gone. We cannot have Sharma ji ka betas anymore. Ami itia parents need to be enablers. Parents need to be friends. Parents ok ejon টেনশ্যনত থকা ষ্টুডেণ্ট হওক বা প্ৰফেশ্যনেল হওক, তেওঁ ফোন কৰি ক'ব পাৰিব লাগিব কি পাপা এইটো দেখোন এনেকুৱা হৈছে. এণ্ড দ্য ফাদাৰ, পাপাজনে তেওঁক এইটো ক'ব নালাগে এই চবৰে হয় তই চাই দে কিনো তই. দেট ৰিয়েকশ্যন ইজ নট ৰিকুৱায়াৰ্ড ইন টুডেজ ৱৰ্ল্ড. চ' মেণ্টেলি যদি কোনোবাই ধৰক টেনশ্যনত আছে, চাওক দেৰ ইজ ন' ওৱান ইন দিছ ৱৰ্ল্ড যোনে টেনশ্যনত নাই, চবেই নিজৰ নিজৰ ধৰণৰ টেনশ্যনত আছে. চ' there needs to be a management system for every person. কি মোৰ আমুক X amount of problem হ'লে মই Y মানুহটোক ফোন কৰিম, মোৰ Z amount of problem হ'লে মই A মানুহজনক ফোন কৰিম. তো you need to have a support system, like you need to be friends, you need to have family. আৰু মই নিজৰ কথা কওঁ, the biggest way I overcome any stress is that মোৰ যদি এনেকুৱা, because I'm a new entrepreneur. Of course, I am going through my own share. আপুনি যেনেকৈ অলপ দিন আগতে কৈছিলে মানুহকেইটা শকত হৈ গৈছে, it's because of stress eating. All entrepreneurs are currently stress eating and cannot stress it enough. সকলো entrepreneur এটা it's a wild event going on in my life right now, because মই মে'লৈকে ছাৰ্ভিচত আছিলোঁ. I was an officer till May. And today in 3 months, I'm an entrepreneur. I'm giving salaries to people. I'm doing marketing. Marketing money ki I had no idea. I'm calling friend. Mo suchi kitna kon phone kori utso marketing kenake kore. Because it is so random.
So it might look all rosy from the outside, but it is a hell ride for every entrepreneur which is going on. But যেতিয়াও মোৰ এনেকুৱা লাগে কি কি হৈ আছে ইয়াত, what am I doing? So I remember the toughest time in my life. আজি পইণ্টৰ পৰাও বহুত দিনৰ আগতেও, I'm 30 years old today. So এই 30 yearsত ইট ইজ নট যে আজিয়ে মোৰ টাফেষ্ট পইণ্ট অফ লাইফ হয়, কোনোবা তাতকৈও টাফ আছিলে মে বি যেতিয়া মই চিভিল ছাৰ্ভিচৰ প্ৰেপ কৰি আছিলোঁ, তো ইট ৱাজ ইভেন ডাৰ্কাৰ দেন ইট ৱাজ টুডে. যদি মই সেই ডাৰ্ক পইণ্টটো অভাৰকাম কৰি আজি ইয়াত আহি পাইছোঁ, যেন এতিয়া হোৱাট ইজ দ্য বিগ ডিল? চ' ইউ নিড টু ৰিমেম্বাৰ দ্য ডাৰ্কেষ্ট পইণ্ট ইন ইয়ৰ লাইফ উইচ ইউ অভাৰকেম, however way. আপনি গান গালে, নাচিলে, লিখিলে, বাগিলে, whatever you did, you talk to your friends, you went on a trip, whatever you did, but you overcame that darkest point in your life. যদি সেই darkest point of your life you have overcome, so आज क्या चीज़ है, आज भी overcome हो जाएगा. So it's a very important concoction of নিজৰ strength, family strength, friend strength, and taking a chill pill in life कि I don't have nuclear codes of India. मैं इमान स्ट्रेस करबो ना लगे. मैं नहीं हूँ आर्मी का जवान एट द मोमेंट. आर्मी का जवान का सोचो, ही स्टैंडिंग इन Siachen, they are having guns and they're... So we need to take chill pill in life, and also we need to be very clear about plan A, plan B, what are we doing, when are we doing. যেতিয়া আমাৰ লাইফটো আনপ্লানড হৈ যায় তেতিয়া বেছি ষ্ট্ৰেছ হৈ যায়. চ' অল দিছ থিংছ ইফ টেকেন টুগেডাৰ, আই থিংক যোনটো আমাৰ এই মানসিক যোনটো প্ৰেছাৰ আছে উইল বি হেণ্ডলিং ৱেল, উইল বি নেভিগেটিং থ্ৰু লাইফ ৱেল, এণ্ড অভাৰঅল আমাৰ যোনটো নেচাৰেল কেঅছ আছে, কিয় কেঅছটো চবৰে লাইফত আছে, ডেট উইল বি লাইক কাম ডাউন আ লিটল বিট, উইচ ইজ হোৱাট আই থিংক. আপুনি বহুত ধুনীয়া এটা কথা ক'লে যে আমি জীৱনটো যিমান পাৰোঁ উদযাপন কৰিব লাগে, চেলিব্ৰেট কৰিব লাগে, ইমান বেছি চিন্তাও কৰি থাকিব নালাগে, আগুৱাই যাব লাগে. এতিয়া এটা কথা কওঁ যে আপুনি যেতিয়া প্ৰিপেৰেশ্যন আৰম্ভ কৰিছিলে 2016ত, তেতিয়া আপুনি দিল্লী যাব লগা হৈছিলে, কাৰণ সেইখিনি সময়ত অসমত কোচিং চেণ্টাৰ নাছিলে. মানে আছিলে কিন্তু হোৱাট আই ৱান্টেড সেনেকুৱা নাছিলে. এতিয়া অসমত কিন্তু যথেষ্ট সংখ্যক কোচিং চেণ্টাৰ আছে, বৰ্তমান গুৱাহাটীতে আছে. আৰু আমি ৰাস্তাই পদূলিয়ে হৰ্ডিংছ দেখোঁ, বিজ্ঞাপন দেখোঁ, তেওঁলোকে এনেদৰে লিখে যে তেওঁলোকৰ দুজনৰ ভিতৰত এজনৰ চিলেকশ্যন হৈ গৈছে, এজনৰ নিৰ্বাচন হৈ গৈছে, বা যিমান তেওঁলোকৰ তাতে এনৰলমেণ্ট লৈছে বেছিভাগৰেই চিলেকশ্যন হৈ গৈছে. গতিকে এইবিলাক কথাত কিমান সত্যতা থাকে নে এইবিলাকো এটা মাৰ্কেটিং ষ্টাণ্ট?